হ্যাঁ বন্ধু, পান বনোৱাচোন। পান মিঠাই প্রতি 120 বনোৱা এটা আৰু 160 দিয়া তিনটা। এই তিনটাটো পেক কৰি দিয়া। তিনটা পেক কৰি দিব লাগিব নাই? এই 16 আনা চানাটো আছে নেকি? আছে নহয়। এইটো আকৌ আমাৰ মাইকী মানুহে খাই বিৰাট ভাল হয় নেকি? আৰু পাৰিলে এটা হৰলিক্স পেক কৰি দিবা। হৰলিক্স কেলে? তাকে ল'ৰা ছোৱালী আছা তো, খাই হয় নেকি? হৰলিক্স এনে মাকক খুৱাই নে ল'ৰা ছোৱালীক খুৱাইহে? খাই নিদিও, যোনে খাই খাব আৰু। ঠিক আছে, তুমি পেক কৰা, মই আহি আছো। হ'ব যাম। হেল্ল' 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 অঁ কোৱা। অঁ শুনাচোন, দুপৰীয়া ভাত খাবলৈ যাওঁতে আমাৰ ঘৰত সোমাই যাবাচোন। কিয়? মা নাই নেকি? মা থাকিলে মোৰ কি হ'ব, সোমাই যাবা। আৰু শুনাচোন, ভিকাজী খাটা মিঠা পেকেট এটা আনিবা, আৰু মেট লিপষ্টিক এটা আনিবা, আৰু নেইল পলিচ এটা আনিবা। কি হ'ল, আনিবানে? আনিবানে? অঁ আনিবা হা, যাম আনিবা। আৰু আৰু মোলে কাজল এটাও আনিবা। কাজলটো শেষেই হ'ল জানা, লৈ আহিবা। অঁ ঠিক আছে, হ'ব দিয়া। হয় নেকি? হ'ব দিয়া, লৈ যাম। আৰু শুনাচোন, যাওঁতে 200 টকা এটা দি যাবা হা। কিয়, কিবা কাম আছিল নেকি? পাৰ্লাৰ যাব লাগিছিল আকৌ। হ'ব দিয়া, দিবতো লাগিবই। দিয়া, ইমান বস্তু দিম, কিবা এটা দিয়া। দিয়া না, প্লিজ। নিদো, যা। দিয়া না, লাগিবই মানে। দিছো, থেংক ইউ, লাভ ইউ। অ বন্ধু, দিয়া হ'লনে? এইটো পান, এইটো তিনটা বান্ধি দিছো। অঁ এইকেইটা বস্তু শুং অকণ, গোৱা শুং। হ'ল, আহক গৈ। ৰ'বা ৰ'বা, পইচা লিখি থোৱাহে। অ'ৰা, তোমাৰ আগৰে 1100 আছেহে। সেই বোলো থাকক, দিয়াহে, একেলগে দিম। অ'ৰা, একেলগে দিম মানে কেতিয়া দিবাহে? পান চিগাৰেটৰ বাকী কিমান হ'ল জানা? 1100 হ'ল। অলপতো দিয়া, কমচে কম। হেৰা, মই মৰি গৈছো নেকি? আ, 1100 টকাৰ কাৰণে না তুমি মৰি গৈছা নে মই কাকিলে উঠি যাম। অ'ৰা, তোমালোক বন্ধুবিলাকে যদি বুজি নোপোৱা, আন কাষ্টমাৰে কেনেকৈ বুজিব হে? মই দোকান কেনেকৈ চলাম? এনি টাইম খালি কামুৰি থাকা, কামুৰি থাকা। দিম বুলি কোৱা নাই জানো মই? অ'ৰা, লাগিলে আঘোণমহীয়া দোকানলৈ ধান লৈ আহিবা। ধান দি কাৰ ঘটিটো কৰিম দোকানত? এটা কামুৰ দি আছা কেলে? দিম বুলি কোৱা নাই? এই তুমি বৰ বহুত বেছি কথা কোৱা হে, যেন 1,00,000 টকাহে বাকী আছে তোমাৰ দোকানত। ভাল কৈছো। দোকানীকহে উভুটাই দম দিয়ে, চলি থাকা। মই যেন চাইকেলৰ চকাহে, হাৱা দিলেই চলি থাকিম। চলো, বাকী খুজি খুজি জীৱনৰ চকা ব্ৰাছ কৰাই দিছে, চলিউশ্যন মাৰিলেও নৰয় এতিয়া। কি যে কয় মা আল্লাহ।